हेलो फ्रेंड आमी जाबले लाइছো आटखिला नामघरলৈ মানে বহুত দিন যাও ছোৱালীজনী আমনি কৰি আছিল কাৰণে যাবলে লালে আটখলিয়া নামঘৰ পালোহি দেই মানে ৰাস্তাত আহি থাকোতে ভিডিও কৰিব নহল সাইকেলত অহা হে লগতে এয়া ভন্টি আহিছিল না এয়া আমি দোকানত চাকি কিনিবলৈ সোমালো চাকি লৈ আছো এয়া নামঘৰলৈ গৈ আছো দেই ভিতৰলৈ নামঘৰ বাটছে মানুহ বাৰু হৈছিল দেই ছোৱালীজনী নামঘৰলৈ বহুত দিন থকা দেখি নামঘৰত চাকি গছ জ্বলাবলৈ বুলি আহিলোঁ আৰু আমাৰ ঘৰৰ গৰুজনীও গা ভাল নাই হ'লে সেইকে চাকি তাইৰ নামত চাকি এগছি জ্বলাবলৈ বুলি আৰু লগত পেহীয়েক দুজনীও আহিছে দেই এগৰাকী পেহীয়েকক কেমেৰা ধৰাই ৰাখিছে এয়া ভৰি ধৰিছে মানে আমি বন্তি গৃহলৈ চাকি জ্বলাবলৈ বুলি গৈছোঁ আমাৰ গৈছোঁ আঠুৱা নামঘৰ মানে লিখি দিলো উঠাই দিলো চাকি জ্বলাবলৈ কলপাত লৈছোঁ মানুহ আছে ৰাইজসকলে পূৰা চাকি আছে মই চাকি জ্বলাবলৈ লৈছোঁ দান পাত্ৰত কিবা এটা দিলোঁ মোৰ ভিডিঅ'বোৰ আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিবচোন আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আপোনালোকৰ আশীৰ্বাদত আগবাঢ়ি যাবলৈ সক্ষম হ'ম চাকি জ্বলাই কৰি হ'ল এতিয়া আমি নামঘৰৰ নতুন নামঘৰ ভাগত সোমাবলৈ আহিছোঁ তাতো সেৱা এটা কৰি যাওঁ বুলি আৰু শুনোৱে কাছু চাওঁ কৰি আছে সেইকাৰণে কাছু দেখুৱাম বুলি লৈছোঁ সেৱা কৰি মেলি হ'ল কাছু দেখুৱালে ইয়াৰ প্ৰসাদ ঘৰলৈ আহিছোঁ প্ৰসাদ ল'বৰ বাবে প্ৰসাদ লৈ গৈ আৰু বেছিদিন নাথাকিলোঁ ঘৰ আহি এয়া ভাত খাবলৈ বহিছোঁ ৰ'দতে ভাত খাই আছোঁ দেই বোলে হাঁহ পোৱালিও আহিলে বোলে সোণাৰীৰ পৰা ভাত খাই আছোঁ আকৌ এটা নতুন ভিডিঅ'তে লগ পাই আছোঁ দেই বাই বাই